কাব্যঋষি প্ৰয়াত নীলমণি ফুকনৰ আজি 91 সংখ্যক উপজাতিন। সোণাৰু ফুল ভালপোৱা কবিৰ অন্তিম ইচ্ছা আছিল কবিৰ উপজা ঠাইখন অৰ্থাৎ দেৰগাঁওক সোণাৰুৰ হালধীয়া ৰূপে নকৈ সজাই তোলাৰ। পৰিয়ালৰ লোকে কবিৰ এই সপোন দৃঢ় কৰিবলৈ ইতিমধ্যেই বিভাগীয় অনুমোদন লাভ কৰিলে। আজিৰ এই বিশেষ দিনটোত কবিৰ ইচ্ছাক বাস্তৱত ৰূপায়ণ কৰিবলৈ দেৰগাঁও স্থানীয় ৰাইজ, স্বেচ্ছাসেৱী অনুষ্ঠান আৰু কবিগৰাকীৰ পৰিয়ালৰ লোকৰ উদ্যোগত আনুষ্ঠানিকভাৱে সোণালী ৰোপণৰ কাৰ্যসূচী শান্তিপুৰত শুভাৰম্ভ হয়। দেৰগাঁও ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে ৰোপণ কৰা হ'ব সোণাৰুৰ পুলি। গছপুলি ৰোপণ কৰে বিশিষ্ট লেখক ঋষিকেশ গোস্বামী, বিশিষ্ট সাংবাদিক নিতুমণি শইকীয়া আৰু খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়াই। তাৰ পাছতেই স্বেচ্ছাসেৱী সংগঠন সৃজনমৰ উদ্যোগত গোলাপী জামুৰ লগ্ন শীৰ্ষক এক কাব্য অনুষ্ঠান অনুষ্ঠিত হয়। উক্ত অনুষ্ঠানতে নীলমণি ফুকনৰ পুত্ৰ অমিতাভ ফুকনৰ দ্বাৰা ৰচিত বোলা হাজু পখিলাৰ ঘৰ নামৰ এটি গীত উন্মোচন কৰে বিশিষ্ট সাংবাদিক নিতুমণি শইকীয়াই। দেৰগাঁৱৰ পৰা বিদ্যান বৰদলৈ প্ৰতিবেদন, ৰিটছ টাইম,